কথাটো সত্য। সেইদিনা দেওবাৰ আছিল, এই মই কিবা ঘৰুৱা কামত আহি পিনে গৈছিলোঁ মোৰ বন্ধু এজনক লগ কৰিবৰ কাৰণে। তাৰপিছত তেওঁ ফোন কৰি গম পালোঁ তেওঁ এই সভাখনত আছে। তাৰপিছত মোকো মাতিলে, এই আহক অকণমান। তেনেকৈ মই গ'লোঁ, গতিকে মই যোৱাটো হয়। আপুনি বি পি এফ দলত যোগদান কৰিছে নেকি? নাই নাই নাই, মই কোনো কথা নাই। আপুনি সভাখনৰ উদ্দেশ্যে গৈছিলে? নাই নাই, উদ্দেশ্য নাছিল সভাখনত যোৱা, এই বন্ধুজনক লগ কৰাৰ স্বাৰ্থতে মই গৈছিলোঁ। তাতে গৈছিলে আৰু? অঁ গৈছিলোঁ, যোৱাটো হয়। যোৱা কিমান কিমান তাৰিখৰ আছিলে এইটো? যিমান 11 আগষ্ট আছিল। খালি আপোনাক আপোনাক খবৰ লওঁতে আপুনি কৈছিলে যে আগৰ পৰাই বি পি এফৰ লগত জড়িত আছে, এইটো কেনেকুৱা ধৰণৰ? নহয়, এইটো জড়িত থকা বুলি নহয়, ভাল পাওঁ দলটো, মই কৈছোঁ এইটো দলটো ভাল পাওঁ। এনেই আপুনি কওকচোন বাৰু, এজন শিক্ষক হিচাপে, চৰকাৰী শিক্ষক হিচাপে আপুনি ৰাজনৈতিক দল এটাত জড়িত থাকিব পাৰে নে নোৱাৰে? সপক্ষে নাই, বৰ্তমানতো নোৱাৰে, যিটো চৰকাৰে এইটো বাৰণ কৰিছে। আপুনি কেনেকৈ পাৰিলে কৈছে? মই ক'লোৱেই, দলটো ভাল পোৱা কথাটো মই ক'লোৱেই, সেইটোতো কৈছোঁ, সেইটো মিছা কথা পোৱা নাই মই। কথাটো সত্য। সেইদিনা দেওবাৰ আছিল, এই মই কিবা ঘৰুৱা কামত আহি পিনে গৈছিলোঁ মোৰ বন্ধু এজনক লগ কৰিবৰ কাৰণে। তাৰপিছত তেওঁ ফোন কৰি গম পালোঁ তেওঁ এই সভাখনত আছে। তাৰপিছত মোকো মাতিলে, এই আহক অকণমান। তেনেকৈ মই গ'লোঁ, গতিকে মই যোৱাটো হয়। এইখিনিয়ে। আপুনি বি পি এফ দলত যোগদান কৰিছে নেকি? নাই নাই নাই, মই কোনো কথা নাই। আপুনি সভাখনৰ উদ্দেশ্যে গৈছিলে? নাই নাই, উদ্দেশ্য নাছিল সভাখনত যোৱা, এই বন্ধুজনক লগ কৰাৰ স্বাৰ্থতে মই গৈছিলোঁ। তাতে গৈছিলে আৰু? অঁ গৈছিলোঁ, যোৱাটো হয়। যোৱা কিমান কিমান তাৰিখৰ আছিলে এইটো? যিমান 11 আগষ্ট আছিল। খালি আপোনাক আপোনাক খবৰ লওঁতে আপুনি কৈছিলে যে আগৰ পৰাই বি পি এফৰ লগত জড়িত আছে, এইটো কেনেকুৱা ধৰণৰ? নহয়, এইটো জড়িত থকা বুলি নহয়, ভাল পাওঁ দলটো, মই কৈছোঁ এইটো দলটো ভাল পাওঁ। এনেই আপুনি কওকচোন বাৰু, এজন শিক্ষক হিচাপে, চৰকাৰী শিক্ষক হিচাপে আপুনি ৰাজনৈতিক দল এটাত জড়িত থাকিব পাৰে নে নোৱাৰে? সপক্ষে নাই, বৰ্তমানতো নোৱাৰে, যিটো চৰকাৰে এইটো বাৰণ কৰিছে। আপুনি কেনেকৈ পাৰিলে কৈছে? মই ক'লোৱেই, দলটো ভাল পোৱা কথাটো মই ক'লোৱেই, সেইটোতো কৈছোঁ, সেইটো মিছা কথা পোৱা নাই মই। কথাটো সত্য। সেইদিনা দেওবাৰ আছিল, এই মই কিবা ঘৰুৱা কামত আহি পিনে গৈছিলোঁ মোৰ বন্ধু এজনক লগ কৰিবৰ কাৰণে। তাৰপিছত তেওঁ ফোন কৰি গম পালোঁ তেওঁ এই সভাখনত আছে। তাৰপিছত মোকো মাতিলে, এই আহক অকণমান। তেনেকৈ মই গ'লোঁ, গতিকে মই যোৱাটো হয়। এইখিনিয়ে। আপুনি বি পি এফ দলত যোগদান কৰিছে নেকি? নাই নাই নাই, মই কোনো কথা নাই। আপুনি সভাখনৰ উদ্দেশ্যে গৈছিলে? নাই নাই, উদ্দেশ্য নাছিল সভাখনত যোৱা, এই বন্ধুজনক লগ কৰাৰ স্বাৰ্থতে মই গৈছিলোঁ। তাতে গৈছিলে আৰু? অঁ গৈছিলোঁ, যোৱাটো হয়। যোৱা কিমান কিমান তাৰিখৰ আছিলে এইটো? যিমান 11 আগষ্ট আছিল। খালি আপোনাক আপোনাক খবৰ লওঁতে আপুনি কৈছিলে যে আগৰ পৰাই বি পি এফৰ লগত জড়িত আছে, এইটো কেনেকুৱা ধৰণৰ? নহয়, এইটো জড়িত থকা বুলি নহয়, ভাল পাওঁ দলটো, মই কৈছোঁ এইটো দলটো ভাল পাওঁ। এনেই আপুনি কওকচোন বাৰু, এজন শিক্ষক হিচাপে, চৰকাৰী শিক্ষক হিচাপে আপুনি ৰাজনৈতিক দল এটাত জড়িত থাকিব পাৰে নে নোৱাৰে? সপক্ষে নাই, বৰ্তমানতো নোৱাৰে, যিটো চৰকাৰে এইটো বাৰণ কৰিছে। আপুনি কেনেকৈ পাৰিলে কৈছে? মই ক'লোৱেই, দলটো ভাল পোৱা কথাটো মই ক'লোৱেই, সেইটোতো কৈছোঁ, সেইটো মিছা কথা পোৱা নাই মই। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।